শিক্ষার্থী সকল, ইয়াতে চোৱা, তোমালোকক যদি এনেদৰে প্ৰশ্ন দিয়ে যে ইয়াত চোৱা তিনিটা বেলেগ বেলেগ অংক দিয়া আছে, হয়নে? এই তিনিটা, এই বেলেগ বেলেগ অংক তিনিটাৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো উলিয়াব দিলে আমি কেনেদৰে উলিয়াম চোৱা। প্ৰথমতে এই তিনিটাৰ ভিতৰত আটাইতকৈ সৰু অংক কোনটো আমি দেখিবলৈ পাইছোঁ? শূন্য, হয়নে? তাৰপিছত তিনি, তাৰপিছত চাৰি। কিন্তু যদিও শূন্যটো আটাইতকৈ সৰু, আমি শূন্যটো আগত নিলিখোঁ, কাৰণ আমি জানো যে যিকোনো সংখ্যাৰ আগৰ ফালে শূন্যটো আমি নবহুৱাওঁ, হয়নে? সেইকাৰণে কি হ'ব, শূন্যটো বাদ দি, শূন্যটো আমি বাদ দি ল'ম। শূন্য বাদ দি এই দুটা অংকৰ ভিতৰত কোনটো আটাইতকৈ সৰু? তিনিটো সৰু, গতিকে তিনিটো লিখি ল'বা। তাৰপিছত সদায় বাওঁফালৰ পৰা দ্বিতীয় স্থানত শূন্যটো বহিব, সদায় বাওঁফালৰ পৰা দ্বিতীয় স্থানত শূন্যটো বহিব। তাৰপিছত কি ৰৈ গৈছে? চাৰি ৰৈ গৈছে, গতিকে ইয়াত হ'ব চাৰি। বুজি পাইছা? ঠিক তেনেদৰে আৰু এটা উদাহৰণ চাওঁ আমি। ধৰি লোৱা ইয়াত দিয়া আছে দুই শূন্য, বা এনেকৈ দিয়া আছে ধৰি লোৱা দুই এক শূন্য, তিনিৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো লিখা। তেনেহ'লে কি হ'ব, শূন্যটো আমি প্ৰথমতে নধৰোঁ, শূন্য নধৰাকে এই তিনিটা অংকৰ ভিতৰত আটাইতকৈ সৰু কোনটো? একটো সৰু। একটো লিখাৰ পিছত শূন্যটো লিখিবা, সদায় দ্বিতীয় স্থানত, বাওঁফালৰ পৰা দ্বিতীয় স্থানত লিখিবা। তাৰপিছত কি ৰৈ গৈছে? দুই, আৰু তাৰপিছত কি ৰৈছে? তিনি। তাৰমানে 2023 হৈছে আমাৰ আটাইতকৈ সৰু সংখ্যা, এই তিনি, এই চাৰিটা অংকেৰে গঠিত আটাইতকৈ সৰু সংখ্যা। এতিয়া চোৱা, তিনি শূন্য চাৰিৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো উলিয়াব লাগে। তেতিয়া আমি কি কৰিম, প্ৰথমতে সদায় দিয়া অংককেইটাৰ ভিতৰত আটাইতকৈ যিটো সংখ্যা ডাঙৰ হয় সেই সংখ্যাটো লিখি ল'বা। ইয়াত কোনটো ডাঙৰ? চাৰি, গতিকে চাৰিটো লিখি ল'বা। তাৰপিছত চাৰিৰ পিছত আটাইতকৈ সৰু কোনটো? তিনি, তিনিটো লিখিবা। তাৰপিছত আটাইতকৈ সৰু হৈছে শূন্য, শূন্যটো একেবাৰে শেষত। অৰ্থাৎ যদি এনেকুৱা অংক দিয়ে তোমালোকক কৰিবলৈ আৰু সেই সংখ্যাবোৰৰ ভিতৰত শূন্য থাকে, শূন্য থাকিলে আটাইতকৈ সৰু যদি উলিয়াব দিয়ে, শূন্যটো সদায় কি হ'ব? দ্বিতীয় স্থানত হ'ব। আৰু যেতিয়া আটাইতকৈ ডাঙৰ উলিয়াব দিয়ে তেনেহ'লে শূন্যটো একেবাৰে সোঁফালে, একেবাৰে শেষৰ স্থানত হ'ব। ঠিক আছে, এইটো তাৰমানে হৈছে 430টো আটাইতকৈ ডাঙৰ সংখ্যা। ঠিক তেনেদৰে আৰু যদি দিয়ে, ধৰি লোৱা এক পাঁচ শূন্য চাৰিৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো লিখা, তেনেহ'লে আমি কি লিখিম, আটাইতকৈ ডাঙৰৰ পৰা সৰুলৈ লিখিবা। ডাঙৰ সংখ্যা উলিয়াব দিলে তোমালোকৰ ভুল নহয়, কিন্তু দেখা যায় যে যেতিয়া সৰু সংখ্যা উলিয়াব দিয়ে শূন্য দিয়া থাকিলে ভুল কৰে বহুতে। শূন্যটো তোমালোকে শেষৰ ফালে নিলিখিবা বা আগৰ ফালে নিলিখিবা, আটাইতকৈ সৰু উলিয়াব দিলে। কিন্তু আটাইতকৈ যেতিয়া ডাঙৰ উলিয়াব দিব তেতিয়া সদায় ক্ৰম অনুসাৰে লিখিবা তোমালোকে ডাঙৰৰ পৰা সৰুলৈ। প্ৰথমতে পাঁচ লিখিলা, তাৰপিছত চাৰি, তাৰপিছত এক, তাৰপিছত শূন্য। অৰ্থাৎ শূন্যটো একেবাৰে সোঁফালে হ'ব ডাঙৰ সংখ্যা উলিয়াব দিলে, আৰু যেতিয়া সৰু সংখ্যা উলিয়াব দিবা বাওঁফালৰ পৰা দ্বিতীয় স্থানত হ'ব। চোৱা, যদি বেলেগ বেলেগ অংক দিয়া আছে, দেখিছা ইয়াত শূন্য নাই, তেতিয়া তোমালোকে আটাইতকৈ সৰু ডাঙৰ উলিয়াবলৈ একেবাৰে সহজ। যদি শূন্য নাথাকে দিয়া সংখ্যাকেইটাৰ ভিতৰত আটাইতকৈ সৰু সংখ্যা আমি কেনেকৈ উলিয়াম? ইয়াত যিহেতু আটাইতকৈ সৰু এক হয়, গতিকে সৰুৰ পৰা ডাঙৰলৈ সজাবা। একটো প্ৰথমতে লিখিবা, তাৰপিছত একতকৈ ডাঙৰ চাৰি, তাৰপিছত ছয়। অৰ্থাৎ কি লিখিম আমি, সৰুৰ পৰা ডাঙৰলৈ লিখি যাম। ঠিক তেনেদৰে ইয়াত বেলেগ বেলেগ অংক দিয়া আছে, আটাইতকৈ ডাঙৰ সংখ্যাটো লিখিব দিছে। আমি প্ৰথমতে সাতটো লিখিম, তাৰপিছত পাঁচ, তাৰপিছত তিনি। এইটোৱে হ'ব আমাৰ আটাইতকৈ ডাঙৰ সংখ্যা। আৰু এটা উদাহৰণ চোৱা, ধৰি লোৱা পাঁচ, ন, এক। বেলেগ বেলেগ ইয়াত শূন্য নাই, শূন্য নথকাৰ কাৰণে আমি কি কৰিম, ডাঙৰৰ পৰা সৰুলৈ লিখিম। প্ৰথমতে ন, পাঁচ, তাৰপিছত এক। এইটোৱে হ'ব আমাৰ আটাইতকৈ ডাঙৰ সংখ্যা।